নাম আতিকুল ইছলাম আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট সাৰ্ভিস আৰু আজি আপোনালোকক খুব দেখাব গৈছো 3 BHK এটা ব্ৰেন্ড নিউ ফ্ল্যাট আৰু এই ফ্ল্যাটটোৰ টোটাল সুপাৰ বিল্ড এৰিয়া আছে 1310 স্কয়াৰ ফিট সো বলক ভিতৰত দিছো চাই লওক এটো দেখিছে এটো কমপ্লিট ফ্ল্যাট হয় আৰু এই ফ্ল্যাট এফালে চাই লওক কমপ্লিট ফ্ল্যাটটো এটো মস্ত ডাঙৰ হল ৰুম হয় সো এই ফ্ল্যাটটো সেল কৰিব আৰু সেল প্ৰাইস ৰাখিছে একদম মিনিমাম আপোনালোকে ভিডিওটো শেষলৈ চাব A to Z ডিটেইলছ গোটেইখিনি দি দিম আৰু ইয়াতে আৰু এটা কথা কৈলো এটো বেংক ফাইনান্স হ'ব এটো থাৰ্ড ফ্লোৰত আছে আৰু এৰিয়া আছে আপোনাৰ বেলতলা এৰিয়া প্ৰাইম লোকেশনত থাৰ্ড ফ্লোৰত 3 BHK 1310 স্কয়াৰ ফিট আৰু এটো বেংক ফাইনান্স হ'ব 80% লোন পাব SBI ICIC LIC সো এইবিলাকৰ পৰা আপোনালোকে লোন ল'ব পাৰিব সো বলক কমপ্লিট ভিডিওটো চাই থাকক আৰু শেষত মই ডিটেইলছ আপোনালোকক জনাই আছো লেটস গো এটো আছে আপোনাৰ থাৰ্ড ফ্লোৰত এটো আছে এটো দেখিছে আপোনালোকে কমপ্লিট ইয়াতে আপোনাৰ তিনিটা পাৰ্ট আছে এটো এটা পাৰ্ট হেটো এটা পাৰ্ট হেটো এটা আৰু আমি আজি চাব বিচাৰি আছো এই পাৰ্টটো থাৰ্ড ফ্লোৰত 3 BHK এতিয়া আমি ভিতৰত প্ৰৱেশ কৰিম আৰু ভিতৰৰ গোটেইখিনি আপোনালোকক দেখাম সো বলক ভিতৰলৈ সোমাই যাম এটো ভিতৰত এটো আপোনাৰ কমপ্লিট হল ৰুম হয় দেখিছে কমপ্লিট এটো হল ৰুম এটো কমপ্লিট আপোনাৰ হল ৰুম চাই আছে এটো কমপ্লিট হল ৰুম মস্ত ডাঙৰ হল ৰুম আৰু এফালে সিধা গলে আমি এখন সৰু বেলকনি পাম এটো আপোনাৰ বেলকনি কমপ্লিট বেলকনি এটো কমপ্লিট বেলকনি হয় আৰু এটা আমি ভিতৰত গৈ লেফট হ্যান্ড সাইডে গলে এটো লেফট হ্যান্ড সাইডে যদি যাও রাইট হ্যান্ড সাইডে আমি কিচেনটো পাম এটো কিচেন হয় সাইড এটো কিচেন হয় মডুলাইজ কিচেন কমপ্লিট মডুলাইজ কিচেন আৰু ইয়াতে বেসিন সিন দিয়া আছে পানীটো এটো লিংক কৰিছে তো পানীটো ভাল খুব ধুনিয়া পানী এতিয়া আপোনালোকক দেখাব গৈছো লেফট হ্যান্ড সাইডে এটা বেডৰুম আছে এটো 3 BHK দেই 3 BHK এটো এটা বেডৰুম চাই লওক একদম ব্ৰেন্ড নিউ ৰেডি টু মুভ হৈ আছে 90% ৰেডি টু মুভ 10% কাম বাকি আছে ওয়্যাৰিং সৰি এইবোৰ দেখিছে তাৰ সাৰ এইবিলাক ওয়্যাৰিংৰ সব আছে ইয়াতে বোৰ্ড হ'ব আৰু এইফালে সিধা গলে ইয়াতে আপোনালোকে টয়লেটটো পাব টয়লেট এটো আপোনাৰ কমন টয়লেট হয় এটো নরমাল ৰাখিছে ইন্ডিয়ান আৰু এইবিলাক দিয়া আছে বেসিন সেসিনৰ আৰু ইয়াতে সৰু এটা বেসিন দিয়া আছে পানীৰ ফেসিলিটিটো ভাল 24/7 ৰানিং ওয়াটাৰ একদম ধুনিয়া আৰু ইয়াতে দুটা আছে আপোনালোকে যদি আমি ৰাইট সাইডে যাও ৰাইট সাইডে এটা বেডৰুম আছে আৰু যদি লেফট সাইডে যাও লেফট সাইডে এটা বেডৰুম আছে আমি প্ৰথমতে ৰাইট সাইডে গৈছো ৰাইট সাইডৰ বেডৰুমটো আপোনালোকক দেখাই আছো এটো কমপ্লিট এটা বেডৰুম চাই লওক এটো মাস্টাৰ বেডৰুম হয় এটো কমপ্লিট মাস্টাৰ বেডৰুম এটো মাস্টাৰ বেডৰুম আৰু এটো মাস্টাৰ বেডৰুমৰ টয়লেট এটো আপোনাৰ বেসিন দিয়া আছে এটো ওয়েস্টাৰ্ণ টয়লেট চাই লওক তাতে এডজাস্টমেন্ট ফ্যান বইব এতে দিয়া আছে গোটেইখিনি আৰু ইয়াতে আপোনাৰ সৰু এখন বেলকনি আছে এটো সৰু এখন বেলকনি আৰু আপোনালোকে ফ্ৰন্ট ভিউটো পাই যাব ফ্ল্যাটটোৰ ফ্ৰন্ট ভিউটো পাই যাব এটা ফ্ল্যাট সেলেট বনি আছে এফালে ফ্ল্যাট আছে কেটামান ধুনিয়া এতিয়া আপোনালোকক দেখাব গৈ আছো মই নেক্সট ইয়াৰে আৰু এটা বেডৰুম এফালে সিধা গলে আৰু এটা বেডৰুম এটো এটা বেডৰুম খুব ধুনিয়া বেডৰুম চাই লওক আৰু ইয়াৰে ফ্লোৰ বিলাক আছে মাৰ্বল টাইলছ লগোৱা আছে খুব ধুনিয়া So friends, video to ikhine asil asha koru video to sale video to bhal pale channel to prothom bar karone jodi aise channel to subscribe koribo aru video to like koribo aru ei flat tour details moi etia apnalokok di asu etu flat ase apunar Beltola Lokhmi pothot aru ei flat tour price rakhise apunar
only 65 lakhs negotiable all documents পাব আপোনালোকে ইয়াৰ লগতে কাৰ পাৰ্কিং পাব পাৱাৰ বেকআপৰ কাৰণে পাব সোসাইটি ফিজ দিব নালাগে গোটেইখিনি ইনক্লুড আছে আৰু ইয়াৰে প্ৰাইসটো 65 lakhs আৰু 80% লোন প্ৰসেস হ'ব লোনৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব SBI বেংক HDFC বেংক ICICI বেংক আৰু LIC বেংক এইগিটা বেংকৰ থ্ৰুত আপোনালোকে লোন ল'ব পাৰিব আৰু এই ফ্ল্যাটটো যদি আপোনালোকে কিনিম বুলি ভাবি আছে এই ফ্ল্যাটটো 90% ৰেডি টু মুভ হৈ আছে অল ডকুমেন্টস আৰ ক্লিয়াৰ হৈ আছে আৰু 24/7 ৰানিং ওয়াটাৰ পাৰ্কিংৰ কাৰণে খুব ধুনীয়া স্পেস আছে কেয়াৰটেকাৰ থাকিব খুব ধুনীয়া ফেসিলিটি আৰু প্ৰাইম লোকেশনত আজি এই ফ্ল্যাটটো যদি কিনিব বিচাৰে ডেসক্ৰিপচনত মোৰ কন্টাক্ট নম্বৰ আছে মোক ফোন কৰিব পাৰে WhatsApp কৰিব পাৰে আৰু নিচত আপোনালোকে কমেন্টও কৰিব পাৰে মই তেনেকুৱা ধৰণৰ ভিডিও আপোনালোকক ৰেগুলাৰ দি থাকিম আজিলৈকে আহো পুনৰ নেক্সট এটা ভিডিওত অতি সোনকালে আপোনালোকক লগ পাই আছো ওকে বাই বাই শাব্বা খাইৰ খুদা হাফিজ